আজি কেইখনমান কিতাপৰ কথা ডিছকাছ কৰিম। ইয়াতে 2-3খন কিতাপ মই আগতে চাগে অলৰেডি কৈ থৈ দিছোঁ আৰু কেইখনমান কিতাপ একেবাৰে নতুন হ'ব। এই কেইখন কিতাপৰ ৰিভিউ প্লাছ মানে এটা চিনাকি মই এইকাৰণে দিম কাৰণ কিয় অসম গ্ৰন্থমেলা চলি আছে খানাপাৰা খেলপথাৰত আৰু বহুতে চাগে নতুন কিতাপ কিনিব খুজিছে। কিছুমান এনেকুৱা ৰিডাৰ হ'ব যোনে একেবাৰে নতুন ৰিডাৰ হ'ব, যাৰ আগতে কিতাপ পঢ়াৰ এক্সপিৰিয়েঞ্চ তেনেকৈ নাই। তো সেইখিনি মানুহক লক্ষ্য ৰাখি মই এই কিতাপকেইখন আপোনালোকক ছাজেষ্ট কৰি আপোনালোকে কিনিব পাৰে আৰু আপোনালোকৰ ভাল হ'ব আৰু যেতিয়া এটা ডিচিশ্যন ল'ব ভাল হয়, কাৰণ কিহেৰে আৰম্ভ কৰিম এনেকুৱা এটা কথা আহি পৰে। তো এইখন মই ফ'কাছ ৰাখিছোঁ যাতে আপুনি পঢ়ি যাতে অভাৰৱেলম হৈ নাযায়, কিনাৰ ক্ষেত্ৰত যাতে অভাৰৱেলমিং এক্সপিৰিয়েঞ্চ নহয়। তো সেইকাৰণে মই মিহি কিতাপ লৈছোঁ যাতে আপোনাৰ পঢ়িবৰ কাৰণে নতুন হিচাপে পঢ়িবৰ কাৰণে বহুত ভাল হয়। তো কিতাপকেইখন এইখন হ'ল আগন্তুক হৰে কৃষ্ণ ডেকাৰ সৰু এখন টিকলু চাই উপন্যাস। মই যেতিয়া কিনিছিলোঁ দাম 55 টকা আছিলে, 55 ৰুপিজ। আৰু এখন ভাল কিতাপ, ভাল উপন্যাস, মানে এটা ধুনীয়া বঢ়িয়া ষ্টৰি এটা, অলপ চাই-ফাই অলপ এনেকুৱা টাইপৰ চাই-ফাই মানে চায়েন্স ফিকশ্যন, বিজ্ঞান কি বুলি কয় এইটো, বিজ্ঞান ভিত্তিক নে কিবা এনেকুৱা। তো ভাল পাব যেন মই পাওঁ, সৰু পঢ়িব মানে সুবিধা হয়। তাৰপিছত ডক্টৰ ধ্ৰুৱজ্যোতি বৰাৰ কাহিনীখন পঢ়িব পাৰে। এইখন লেখকৰ মতে এই উপন্যাসখন অসমৰ সৃষ্টিশীল সাহিত্য জগতৰ কিংবদন্তী স্বৰূপ সাহিত্যিক শ্ৰীযুত সৌৰভ কুমাৰ চলিহাৰ প্ৰতি তেওঁৰ আন্তৰিক শ্ৰদ্ধা প্ৰকাশৰ ব্যক্তিগত প্ৰয়াস। সৌৰভ কুমাৰ চলিহাৰ অশান্ত ইলেক্ট্ৰন গল্পটোৰ বুকুৰ পৰা লেখকে উঠাই আনিছে 3টা চৰিত্ৰ, নিখিল, ৰঞ্জন আৰু জ্যোতিবাবু। তো অশান্ত ইলেক্ট্ৰন আপোনালোকে যদি কোনোবাই জানে, সৌৰভ কুমাৰ চলিহা আমাৰ লেজেণ্ড হয় অসমীয়া সাহিত্যৰ। তো তেখেতে বহুত এনেকুৱা কনচেপ্টবিলাক আনিছিলে অসমীয়াত, মেজিক ৰিয়েলিজিম এইবিলাক কনচেপ্ট আনিছিলে লিটাৰেচাৰৰ। তো তেখেতৰ অশান্ত ইলেক্ট্ৰন গল্পটো খুব ফেমাছ গল্প আৰু খুব এটা লেজেণ্ডাৰী গল্প আৰু যোনে জানে এটা ফেন বেছ আছে সৌৰভ কুমাৰ চলিহাৰ কমপ্লিটলি। তো সেই অশান্ত ইলেক্ট্ৰন গল্পটোৰ পৰা ইনস্পায়াৰ হৈ ডক্টৰ ধ্ৰুৱজ্যোতি বৰাই কাহিনীখন লিখিছে উপন্যাস হিচাপে। সৰু উপন্যাস হয়, 60 টকা দাম। মই যেতিয়া কিনিছিলোঁ তেতিয়া পঢ়ি আপোনালোকে ভাল পাব, একে বহাই হৈ যায় মোটামুটি। তো নতুন ৰিডাৰে অভাৰৱেলম নহ'ব। তাৰপিছত বদুৰ্য বৰুৱাৰ কথা মই কৈয়ে থাকোঁ, আপোনালোকে যদি মোৰ আগৰ ভিডিঅ' দেখিছে, বদুৰ্য বৰুৱাৰ ওপৰত কমপ্লিট এটা দীঘলীয়া ভিডিঅ' আছে য'ত মই গোটেইখন কিতাপ ৰিভিউ কৰিছোঁ। তো ফুটাখনেৰে ষ্টাৰ্ট কৰিব পাৰে, বহুত সৰু কিতাপ। ফুটাৰ আপোনাৰ 48 পেজেছ, একেবাৰে সৰু আৰু দামটোও বহুত কম। এতিয়া নাজানো কিমান হ'ল, কিন্তু মই যেতিয়া কিনিছিলোঁ তেতিয়া 60 টকা আছিলে। তো 60 ৰুপিজ আছিলে এইখন পঢ়িব পাৰে। তাৰপিছত ফুটাখন মানে বঢ়িয়া, মানে একে বহাই হৈ যায়। তাৰপিছত সৌৰভ কুমাৰ চলিহা লেজেণ্ড, যাৰ কথা মই অলপ আগতে ক'লোৱে, এহাত দাবা। এইখন শ্বৰ্ট ষ্টৰিজ কালেকশ্যন হয়। ইয়াতে মোটামুটি 13টা গল্প আছে। এই 13টা গল্প মানে পঢ়িলে নিজে গম পাই যাব। মানে এইখন 100 টকা দাম আৰু এইখন মই মষ্ট ৰিকমেণ্ড কৰিম যাতে আপোনালোকে পঢ়ে। সৌৰভ কুমাৰ চলিহাৰ লিটাৰেৰী জিনিয়াছনেছটো আপোনালোকে গম পাব। শ্বৰ্ট ষ্টৰিজ কালেকশ্যন। তাৰপিছত মই ক'ম যে যদি আপোনালোকে কবিতা নপঢ়ে, কবিতা যদি কিছুমান থাকে ন যে কবিতানো আৰু কি, তো তেওঁলোকৰ কাৰণে মই ক'ম সুগন্ধি পখিলা, হীৰেণ ভট্টাচাৰ্যৰ নিৰ্বাচিত কবিতা সুগন্ধি পখিলা। এইখন পঢ়িলে আপোনাৰ কবিতাৰ প্ৰতি থকা যদি কিবা বেলেগ ধৰণৰ বৈৰাগ্য এটা আছে, সেই বৈৰাগ্য আপোনাৰ নোহোৱা হৈ যাব, বেয়া লগা ভাৱ নোহোৱা হৈ যাব। কবিতা পঢ়িও যে ইমান ভাল লাগিব পাৰে। আৰু যদি আপুনি গান লিখা মানুহ হয় বা যদি অলপ মানুহটো কাব্যিক টাইপ হয়, আপুনি যদি অলপ পৃথিৱীখন ধুনীয়া ধৰণে চাব বিচাৰে, তো বহুত ভাল পাব সুগন্ধি পখিলাৰ কবিতাকেইটা পঢ়ি। ইয়াতে বহুত ধুনীয়া কেইটামান কবিতা আছে, কোনটো এৰিম কোনটো ল'ম এনেকুৱা। মোৰ পাৰ্চনেল ফেভৰেট নহয়, মোৰ পাৰ্চনেলি মই খুব একাত্ম এই কবিতাটোৰ লগত, মোৰ দেশ। কাৰণ কিয়
এই মোৰ দেশ কবিতাটো আবৃত্তি কৰিয়ে মই মোৰ জীৱনৰ প্ৰথমটো কবিতা আবৃত্তিৰ পুৰস্কাৰ পাইছিলোঁ তো সেইকাৰণে মোৰ কাৰণে খুব পাৰ্চনেল হয় মোৰ দেশ মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেশ মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হৈছ সোণোৱালী ভৱিষ্যতৰ সপোন এনেকুৱা চন এন তো বহুত বিৰাট ধুনীয়া কবিতাকেইটা কিছুমানতো এনেকুৱা আছে যে আপুনি গান বনাই দিব পাৰে কবিতাকেইটা সেইকাৰণেতো জুবিন দাই তেখেতৰ গানে কি আনে সেইটো এটা কবিতা আছিলে এইটো গান সেইটো কবিতা নে গান আছিলে চাগে তো তেখেতৰ সাংঘাতিক মানে তেখেত খুব ছন্দত বিৰাট ধুনীয়াকৈ তুলিব পাৰে বস্তুবোৰ ইয়াতে এটা কবিতা আছে যিটো মই গান হিচাপে কৰিম ভাবি আছোঁ কিন্তু জাষ্ট ভাবিহে আছোঁ তো এইখন কিনিব পাৰে সুগন্ধি পখিলা এইখনৰ দাম 120 টকা এতিয়া কিমান নাজানো তাৰপিছত মৰমৰ দেউতা ভৱেন্দ্ৰনাথ শইকীয়া অসমীয়া গল্প জগতত আমি জানোৱেই সকলোৱে কিছুমানেতো অসমীয়া স্কুলত যোনে থাকে ৰেপিড ৰিডাৰ হিচাপেও কিছুমান কিতাপ থাকে তেখেতৰ তো মৰমৰ দেউতাখন পঢ়ি বহুত ভাল পাব সৰু এখন উপন্যাস হয় বিৰাট ধুনীয়া কাহিনীটো আৰু মানে নতুন ল'ৰা ছোৱালীয়ে সৰু ল'ৰা ছোৱালী এইখন পঢ়িব পাৰে নতুন পেৰেণ্টছে এইখন পঢ়িব পাৰে মই ৰেকমেণ্ড কৰিম যাতে পেৰেণ্টছে এইখন কিতাপ পঢ়ক যাৰ সৰু বাচ্ছা আছে তেখেতে পঢ়ক ভৱেন্দ্ৰনাথ শইকীয়াই পেৰেণ্টিং কেনেকুৱা হ'ব লাগে সেইটোৰ ওপৰতো ইমান ধুনীয়া এটা গল্প লিখি থৈ গৈছে যে মানে কি ক'ম ভৱেন্দ্ৰনাথ শইকীয়া এনি লেজেণ্ড বুলি নকয় তো এইখন ল'ব পাৰে মৰমৰ দেউতা তাৰপিছত কিছুমানৰ হেৰি অলপ ভূতীয়া এনেকুৱা অলৌকিক কিছুমান কাহিনী পঢ়িব ভাল পায় বহুতে ভূতৰ কাহিনী পঢ়িব ভাল পায় তো তেনেকুৱা যদি ইচ্ছা তেতিয়াহ'লে ৰঞ্জু হাজৰিকাৰ যিকোনো কিতাপ পঢ়িব পাৰে ৰঞ্জু হাজৰিকাৰ এখন দুখন কিতাপ চাগে কিবা এলিয়েন থেলিয়নৰ ওপৰতো আছে মই ইমান চিয়'ৰ নহয় কিন্তু বেছিভাগ কিতাপ তেখেতৰ এনেকুৱা মানে হৰৰ হয় ভূতীয়া এনেকুৱা টাইপ কিছুমান হয় কিছুমান অলপ থ্ৰিলাৰ থাকে মাৰ্ডাৰ থ্ৰিলাৰ এনেকুৱাও থাকে শেষ প্ৰহৰৰ খেলা বা তেনেকুৱা ধৰণৰ যিকোনো ৰঞ্জু হাজৰিকাৰ কিতাপ তেখেতে সেইটো টপিকত বহুত বেছি এক্সপাৰ্টিছ তো আপুনি সেইখন পঢ়িব পাৰে ৰঞ্জু হাজৰিকাৰ যিকোনো এখন কিতাপ আৰু এই ভিডিঅ'টো মই কমপ্লিটলি বিগিনাৰক মানে চকুত ৰাখি বনাইছোঁ গতিকে প্লিজ এনেকুৱা ধৰণৰ কিছুমান হেৰিত নাহিব যে এইবিলাক কি কিতাপ ৰেকমেণ্ড কৰি আছে এইবিলাক কিবা কোনোবাই পঢ়ে নেকি অমুক তমুক তেনেকুৱা টাইপৰ কথা নহয় কিতাপ হয় আৰু এনেকুৱা টাইপ কথা ভাবিব নালাগে এইখিনি কথা সেইকাৰণে ক'লোঁ কাৰণ বহুতে এনেকুৱা মানে বিৰাট উস্তাদি দেখাব আহে যে বিৰাট কিবা এটা মই ৰাইটাৰৰ কথা ক'ম তেতিয়াহে মানে বিৰাট মানে মই চফিষ্টিকেটেড হৈ যাম মোৰ টাৰ্গেট চফিষ্টিকেটেড হোৱা নহয় মোৰ টাৰ্গেট অসমৰ প্ৰত্যেকজন মানুহকে বৌদ্ধিকভাৱে সচেতন কৰা তেওঁলোকে যাতে আমাৰ অসমীয়া জাতিটোৱে যাতে বহুত কিতাপ পঢ়ে আমি যাতে এটা বৌদ্ধিকভাৱে ৰাজনৈতিকভাৱে বহুত এৱেৰ জাতি হ'ব পাৰোঁ মোৰ লক্ষ্য সেইটো জুবিন দাই যিটো কথা কৈছিলে যে কিতাপ নপঢ়া জাতিক গামোচাই বচাব নোৱাৰে গতিকে আমি কেৱল জাতীয়তাবাদ চিঞৰিলে নহ'ব আমি বৌদ্ধিকভাৱে বহুত সক্ষম হ'ব লাগিব তো সেইকাৰণে পঢ়াটো জৰুৰী কাৰোবাক যদি মই কিবা একোখন বটলা কিতাপ পঢ়িও যদি মই কাৰোবাক ইনস্পায়াৰ কৰাব পাৰোঁ তো মোৰ লক্ষ্য সেইটো যে কিতাপ পঢ়ক তো এইখন হৈ গ'ল তাৰপিছত হোমেন বৰগোহাঁইৰ সাউদৰ পুতেকে নাও মেলি যায় এইখন এখন সৰু কিতাপ এখন ধুনীয়া উপন্যাস বহুত ধুনীয়া উপন্যাস আপোনালোকে পঢ়িব পাৰে যিকোনো বয়সৰ যিকোনো মানুহ এখন পঢ়িব পাৰে পঢ়ি মোৰ হিচাপত আপুনি বহুত ভাল পাব তো এইখন হ'ল এতিয়া মই অনাৰেবল মেনশ্যন কেইখনমান দিম সেয়া হ'ল ৰীতা চৌধুৰীৰ হৃদয় নিৰূপাই পঢ়িব পাৰে সৰু হয় এইখন মোৰ লগত বৰ্তমান নাই কাৰণে মই দেখুৱাব পৰা নাই হৃদয় নিৰূপাই তাৰপিছত অনুৰাধা শৰ্মা পূজাৰীৰ চাহেব পুৰাৰ বৰষুণ পঢ়িব পাৰে অনুৰাধা শৰ্মা পূজাৰীৰে নাহৰৰ নিৰিবিলি চাহ পঢ়িব পাৰে সেইখন মোৰ নিজৰ প্ৰথম অসমীয়া উপন্যাস আছিলে গতিকে মই খুব নষ্টালজিক ফিল কৰোঁ সেইখনৰ লগত তো সেইখন কিতাপো বহুত ধুনীয়া কিতাপ পঢ়াৰ অভ্যাস গঢ়ি তুলিবৰ কাৰণে এনেকুৱা বহুত আছে এইখন ক'লোঁ ৰীতা চৌধুৰীৰ হৃদয় নিৰূপাই ক'লোঁ অনুৰাধা শৰ্মা পূজাৰীৰ চাহেব পুৰাৰ বৰষুণ তাৰপিছত নাহৰৰ নিৰিবিলি চাহ হৃদয় এক বিজ্ঞাপন সেইখনো পঢ়িব পাৰে তাৰপিছত এয়া মই গোটেই অসমীয়াখিনিকে টাৰ্গেট কৰি গৈছোঁ যদি দৰকাৰ হয় মই ইংলিছৰ কাৰণে এটা এক্সট্ৰা ভিডিঅ' বনাম তো থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ' চাইনিং অফ